নমস্কাৰ মৰম বন্ধু বান্ধৱীসকল, মই অলকামণি ৰয় আপোনালোকৰ কাৰণে লৈ আহিছোঁ আকৌ এটি নতুন ভিডিঅ'। আশা কৰোঁ ভালে আছে। ৰাতিপুৱাই পুৱাই মাছ দেখি আপোনালোকে ভাবিছে চাগে, অলকাই ক'ৰ পৰা মাছ আনিলে, ইমান মাছ ক'ত দেখাইছে? এয়া গুৱাহাটীত, মই গাঁৱত যোৱা নাই, গুৱাহাটীত মই নিজে ফুৰিব যোৱাতে মই দেখা পালোঁ ইমান মাছ। মই বোলো বলক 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 চাই আহোঁ আৰু দেখাওঁ আপোনালোকক, এনেকৈ নাৱৰ তলতো লুকাই থাকে। মই ফাৰ্ষ্ট টাইম দেখা পাইছোঁ মানে এনেকৈ নাৱৰ তলতো মাছ লুকাইছে। মই মাছ দেখুৱাৰ আগত আপোনালোকক পৰিৱেশটো দেখাই লওঁ। আপোনালোকে অলপ গম পাইছে ন কোন জেগাত আছোঁ? যদি গম পাইছে তেনেহ'লে কমেণ্টত জনাই দিয়ক, আৰু যদি গম পোৱা নাই ভিডিঅ'টো শেষলৈ চাই থাকক। একদম চুটি ভিডিঅ', একেবাৰে স্কিপ নকৰিব। আৰু তাতে ইমান ধুনীয়া পৰিৱেশ, আৰু ৰাতিপুৱাৰপৰাই চৰাই ভৰ্তি হৈ আছে একেবাৰে। মই ফুৰিব গৈ মই বোলো আপোনালোককো দেখাই লওঁ, আশা কৰোঁ আপোনালোকে ভাল পাব। চাই থাকিব দেই, ক'ত ইমান মাছ পালোঁ। এয়া আজি দীপৰ বিলৰ মাছ চাব আহিছোঁ। দীপৰ বিলৰ মনোমোহা দৃশ্য, আৰু এয়া ইমান মাছ উঠিছে এবাৰতে। এয়া দীপৰ বিলৰ মাছ নেকি? অ' ইমান মাছ পাইছে এবাৰতে, এবাৰতে। অঁ এই কি কয়, আগৰ পিনে পায় নে সিফালে মাজৰ পিনে পায়? দুৱাত দেখি পায়। এয়া দীপৰ বিলৰ মাছ, দাদাহঁতে ওলাই আছে। এতিয়া বিকিব ন? কিমানকৈ মাছৰ দাম? কিলো হিচাপ নাই। এশ টকা কিমানমান, এইখিনিত কিমানমান পৰিব? বহুত পৰিব। মাছ মৰাৰ পিছত, মাছবোৰ ওলোৱাৰ পিছত চাগে জালবোৰ এনেকৈ ৰ'দত দি দিয়ে মোৰ মতে আৰু। আৰু এয়া হ'ল পৰিভ্ৰমী চৰাইবোৰ যিবোৰ বাহিৰৰ পৰা আহিছে, প্ৰত্যেক বছৰে আহে মোৰ ওচৰত, যিহেতু সেইকাৰণে মই জানো। আৰু খুব ধুনীয়া ধুনীয়া চৰাই আহে, আৰু খুব বেছি ভালে, পৰিৱেশটো খুব বেছি দীপৰ বিলৰ ভাল। মানে মই ক'ব গ'লে ওচৰৰ মানুহখিনিও ভাল, আৰু খুব ঠাণ্ডা জেগা, খুব ঠাণ্ডা জেগা। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কমেণ্ট কৰিবলৈ নাপাহৰিব। যদি কিবা ভুল হৈছে কমেণ্টত জনাই দিব, চাজেশ্যন দিব, আৰু যদি ঠিকে আছে তেনেহ'লে মোক এপ্ৰিচিয়েট কৰিব আৰু লাইক কৰিবলৈ একদম নাপাহৰিব দেই। আৰু ইমান ধুনীয়া পৰিৱেশ, মই ভাবোঁ কি মোৰ কাৰণে নহ'লে জেগাখিনিৰ কাৰণে লাইক কৰি দিব।